নমস্কাৰ বন্ধু বান্ধৱীসকল এইটো আমাৰ নতুন চেনেল ষ্টাডি ইণ্ডিয়া ইয়াত জি কে সম্পৰ্কে আলোচনা কৰা হয় যদি আপুনি চেনেলটো নতুনকৈ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেলেগটো প্ৰেছ কৰি দিব আৰু এনেধৰণৰ ইডুকেশ্যনেল ভিডিঅ' আপোনালোকে পাই থাকিবলৈ ত' অসম চৰকাৰৰ যি এছ আইৰ বাছনি পৰীক্ষা হৈ গ'ল আৰু বিভিন্ন যি পদ বাছনি পদৰ যি বাছনি পৰীক্ষা হ'ব লগা আছে সেইবোৰ জি কে সেইবোৰ প্ৰভাইড কৰি থকা হৈছে আমাৰ চেনেলৰ ফালৰ পৰা যদি চেনেলটো নতুক আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ চাব তো এইটো এটা নতুন ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ কিছু ৰিচাৰ্চ কৰি ইয়াত বৰ বেছি জিকে অনা নাই মাত্ৰ ডটা এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব তো এই ডটা জিকে আপোনালোকে ভাল ধৰণে নোট কৰি ল'ব অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে ত' ফাৰ্ষ্ট কুৱেশ্যন হু ইজ দ্য কাৰেণ্ট মিনিষ্টাৰ অফ শ্বিপিং মিনিষ্ট্ৰি নীতিন গাডকাৰী সদানন্দ গৱাট অপশ্যন চি হৰদীপ পুৰী এণ্ড অপশ্যন ডি নন অফ দেশ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ঠিক আছে নন অফ দেশ কিয়নো বৰ্তমানৰ যিজন শ্বিপিং মিনিষ্ট্ৰি তেওঁ কোন হয় ইয়াৰ এজনো নহয় ঠিক আছে এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলৱিং কাণ্ট্ৰিজ হেজ ষ্টাৰ্টেড গ'ল্ডেন কাৰ্ড ভিজা স্কীম জাপান ইউ এ ই চাউদী আৰবিয়া ওমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ঠিক আছে ইউ এ ই এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে এই কুৱেশ্যনটো নোচোৱাকৈ নাযাব ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইউ এ ঠিক আছে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে চাব এতিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী ইন হুইচ ষ্টেট ইজ দ্য অল্ডেষ্ট চাৰ্ছ ইন ইণ্ডিয়া ল'কেটেড কোনখন ৰাজ্যত আটাইতকৈ পুৰণা চাৰ্জ ভাৰতৰ কোনখন ৰাজ্যত আটাইতকৈ পুৰণা চাৰ্জ আছে আছাম গোৱা ৱেষ্ট বেংগল কেৰেলা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি কেৰেলা ঠিক আছে কেৰেলাত আটাই ভাৰতৰ ভিতৰত আটাইতকৈ পুৰণা চাৰ্জটো পোৱা যায় কেৰেলা এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে এতিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ ইণ্ডিয়ান লাৰ্জেষ্ট চিটি বাই পপুলেশ্যন ৰিডিং টেবল দেলহী মুম্বাই চেন্নাই পুনে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মুম্বাই ভাৰতৰ আটাইতকৈ বেছি জনসংখ্যা থকা চিটি কোনখন হয় এইটো হ'ব মুম্বাই এইটো আটাইতকৈ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাযাব এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে আপোনালোকে এই কুৱেশ্যনটো নোট কৰি ল'ব পাৰে বা মনত ৰাখিব পাৰে মুম্বাই ছিম্পল হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ ইণ্ডিয়ানছ ট'টেল এৰিয়া ভাৰতৰ ট'টেল এৰিয়া কিমান তিনি দশমিক সাত মিলিয়ন স্কোৱাৰৰ কিলোমিটাৰ তিনি দশমিক শূন্য মিলিয়ন স্কোৱাৰ কিলোমিটাৰ চাৰি দশমিক দুই মিলিয়ন স্কেৰ কিলোমিটাৰ এণ্ড অপশ্যন ডি তিনি দশমিক তিনি মিলিয়ন স্কোৱেৰ কিলোমিটাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি তিনি দশমিক তিনি মিলিয়ন স্কুৱাৰ কিলোমিটাৰ এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাযাব কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে এইটো কুৱেশ্যন ভাৰতৰ ট'টেল এৰিয়া মাটিকালী এৰিয়া এতিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স হিন্দী দিৱস চেলিব্ৰেটেড ইন ইণ্ডিয়া ইজ ডেছ চৈধ্য ছেপ্টেম্বৰ বাৰ এপ্ৰিল দহ এপ্ৰিল চৈধ্য ডিচেম্বৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চৈধ্য ছেপ্টেম্বৰ হিন্দী দিৱস চেলিব্ৰেটেড ইন ইণ্ডিয়া ইজ ডেছ চৈধ্য ছেপ্তেম্বৰ এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ভিতৰত পৰে এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাযাব যিবিলাক বাছনি পৰীক্ষা হয় সেইবিলাকত এনেকুৱা কুৱেশ্যন হোৱাৰ সম্ভাৱনা যথেষ্টখিনি থাকে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন হুইচ ষ্টেট ইজ দ্য হাইষ্ট লিটাৰেচি ৰেট ইন ইণ্ডিয়া মিজোৰাম কেৰেলা মণিপুৰ আছাম ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কেৰেলা এতিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট হুই ষ্টেট ইজ নোন আজ ইণ্ডিয়ান স্পাইচ গাৰ্ডেন আছাম অন্ধ্ৰপ্ৰদেশ কেৰেলা কৰ্ণাটকা সুধৰ উত্তৰটো অপশ্যন চি কেৰেলা ঠিক আছে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাযাব কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে প্ৰয়োজন হ'লে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন হুই ষ্টেট ইন ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ চয়াবিন ভাৰতৰ কোনোখন ৰাজ্যত আটাইতকৈ বেছি চয়াবিন উৎপাদন কৰে আছাম মহাৰাট্ট বিহাৰ মধ্যপ্ৰদেশ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মানে মধ্যপ্ৰদেশ এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভাৰতৰ কোনখন ৰাজ্যই আটাইতকৈ বেছি চয়াবিন উৎপাদন কৰে মধ্য প্ৰদেশ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন ইণ্ডিয়া ৱৰ্ণ ইটছ ফাৰ্ষ্ট অলিম্পিক হকী গ'ল্ড ইণ্ডিয়াছ ভাৰতে কিমান চনত প্ৰথমবাৰৰ বাবে অলিম্পিক হকীত গ'ল্ড জিতিছিল জয়লাভ কৰিছিল ঊনৈছশ তেইছ ঊনৈছশ ত্ৰিছ ঊনৈছশ আঠাইছ ঊনৈছশ সাতাইছ শুদ্ধত্তৰটো অপশ্যন চি ঊনৈছশ আঠাইছ ঠিক আছে এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ত' আজিলৈ এইখিনিয়ে আজি মাত্ৰ দহটা কুৱেশ্যন আমি আলোচনা কৰিলোঁ আমাৰ এই চেনেলটোত এছামিছ হিন্দী আৰু ইংলিছত জিকেই ডিছকাছ কৰা হয় যদি চেনেলটো নতুনকৈ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো শ্বেয়াৰ নিশ্চয় কৰিব কাৰণ এই ভিডিঅ'টো কোনোবা নহয় কোনোবাৰ বাছনি পৰীক্ষা যিসকলে আপোনাৰ পৰিয়ালৰ হওক বা সম্পৰ্কৰে হওক যিসকলে বাছনি পৰীক্ষাই তেওঁলোকৰ কাৰণে ইম্পৰ্টেণ্ট ত' আজিলৈ এইখিনিয়ে জয় আই অসম